हाय नमस्कार। वाओ, चारों तरफ बस हरियाली ही हरियाली है। ओह फ्रेंच बीन खेती, ईओ मूला खेती, मूला ब्यापा। ओह माने देता है तार फ्रेंच और लगत करा आलू खेती सब हिस्सों आजी। कमला पका दी। नदीनों रोडों बही कमला खोर मजा है बेले। ओह लेकिन एतु कमला टेंगा आजी। আকো কমন মরম গৰি দিছো পয়সা কমন খুজিব আছে আহাতৰ লগত গৈছো সব মা হাতৰ এজৰ মানু হেকাৰে আজি মই প্রিন্সেস একো কৰিব নালাগে জাস্ট ভিডিও এণ্ড চিল লে আমাৰ মমিজ বিলাক বিজি মাছ লৈ পোজ দিয়া তাৰপিছত ঘৰ গৈ সবৰে দূৰ দূৰ থকা বাচ্চা বিলাকক পঠাব কিউট না দেউতা এইটো উস্তাদি মাৰি আছে যে তাতকৈ ডাঙৰ ডাঙৰ মাছ তাৰ পথাৰত থকা খালটো আছে আৰু আমাৰ সবৰে ফেভৰেট গাহৰি অহ এইফালে আমাৰ শিৱসাগৰৰ আলহী জান যায় পৰ ষ্টাইল নাযায় ছানগ্লাছ পিন্ধিহে হয় আৰু ইয়াতে সবৰে আগত ষ্টাৰ্ট বনিবলৈ মাছ ফ্ৰাই কৰি দেখাইছে ঘৰত নকৰে এইবিলাক কৈ বল নানিহি উচকো ৰিকল কৰি ভাবিছোঁ পিচ নহয় কোরিয়ান হার্ট কৰিব দিব লাগিছিল ন বটল খোল খালে আৰু অলমোষ্ট ৰেডি মেফিলটো বহিব এতিয়া লেকিন মোৰ ভাগতে পিটিছকলি মাছকেইটা অকলে পৰিছে যে তাকো হাতৰ পৰা লৈ গ'ল কৰিয়ে হাত মেলি বহি আছো অ' ৱাপাচ ডাঙৰ মাছৰ লগত দিছে মৰমত মই মানে আমাৰ আলহীক ক'লোঁ যে ইমান ডাঙৰ পিম্পলছ উঠিছে অলপ গ্ৰীণছ খাব লাগে সেইকাৰণে ধুনীয়া এনেকৈ চুবাই খোৱাৰ চিনছ ইফালে কি ধুনীয়া মেহফিল এটা বহি আছে অলমষ্ট ৰেডি পিকনিক হ'লে ষ্টেপল খানা মাছ আৰু বিলাহী আৰু এইফালে সৰু বাচ্চাকেইটাই ডিছপ'জেল প্লেটকেইখন লৈ ৰখি আছে ভাত দিব বুলি না নিকালকে বাৰকে চব খানে লাগে হে ঠাণ্ডা দিনটো যে এটা ইম'চন ন এইবিলাক চাবলৈ ঘৰ আহোঁ ভাল লাগে আৰু দূৰত থাকিলে উইণ্টাৰছ বুলি ক'লে এইবোৰেই মনত পৰে ভাল লাগে ন তেতিয়া অঁ এইটো মই ভাত হজম কৰাৰ এটা চিন এট ইয়'ৰ ইনাৰ চাইল্ড লিভ মাহঁতক অলপ পোষ্ট দিয়াই লৈছোঁ পিকচাৰ্ছবিলাকৰ কাৰণে আকৌ হোৱাটছএপত ষ্টেটাছ দিয়ে যে আজিকালি পিকনিক শেষ যাওঁ আৰু এতিয়া ঘৰলৈ ন অ'কে বাই।